কলা নৈত উদ্ধাৰ 10 ফুট দীঘল অজগৰ। স্বেচ্ছাসেৱী অনুষ্ঠানৰ তৎপৰতাত অজগৰডাল এৰি দিয়া হয় মানাহ অভয়াৰণ্যত। ৰাজ্যত বানপানীয়ে কাল ৰূপ ধাৰণ কৰি মানুহৰ লগতে জীৱ জন্তুলৈও চৰম ভাবুকি নমাই আনিছে। কাজিৰঙা পবিতৰাৰ লগতে ওৰাং আৰু মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ জীৱকুলৰ ঠাইৰ অভাৱত জনাঞ্চলত প্ৰৱেশ কৰা দেখা গৈছে। সোমবাৰে বাক্সাৰ আমগুৰিৰ পাগলা দিয়া নৈৰ বানপানীত ভাহি অহা এডাল প্ৰকাণ্ড অজগৰ সাপ উদ্ধাৰ কৰে SSBৰ সহযোগত মানাহ চৌকি ইক' টুৰিজিম নামৰ স্বেচ্ছাসেৱী অনুষ্ঠানৰ সদস্যসকলে। প্ৰায় 10 ফুট দীঘল 25 কিলোগ্ৰাম ওজনৰ অজগৰ ডাল পিছত মানাহ ৰাষ্ট্ৰীয় উদ্যানত এৰি দিয়ে অনুষ্ঠানটোৱে। কিছুদিন পূৰ্বে পাগলা দিয়া নৈত উটি আহি নলবাৰীৰ হৰিপুৰত এডাল প্ৰকাণ্ড অজগৰ সাপে এডাল গছত আশ্ৰয় লৈ আছিল। পিছত স্থানীয় ৰাইজৰ সহায়ত সাপডাল বন বিভাগে উদ্ধাৰ কৰি চিৰিয়াখানা কৰ্তৃপক্ষক গতাই দিয়ে। ব্যুৰ' ৰিপৰ্ট, PI News।